Halo hol, mana mau monot nasi lagi, karena kota kau teh mana monot puri, lalu kono kau disilat ibu aite he monot puri. Pasti kan mau bisa tuh, kamu bisa tuh naik. Pasti lah kau karami. Tapi khawatir aja sih khawa. Lagi, soalnya 4 tahun lagi jadi aku, lalu mana kamu tuh kori lomot, tapi sudah lalu oke sulit file jam. Free guys, iya aja. Tapi nangge nih kita pasar. Tapi nangge nih kita. Tapi manu udah kau bisa nak kawin dulu malas lagi kamu bisa. Tapi hehehe mana tuh? Jadi mana holi ya sih, amat ada puja hoy. Karena itu teman t-shirt, shirt style baru. Iti aja sih nonton. Ya teman monster itu sih.
সরকে আহি পালো আমি মনস্টার এবিনে এখন মনস্টার আর ইয়াতে কিবা কি সলা সলা সাও মানে যেটু দৌলো আহি আছে সেই কারণে দেখা যাক এইখানে আছে যুবক রক কেনে খবর খালি আছে না ঠিকে তো এটা কি বাকি আছে না নাই মাস কপি জোতাও আছে চাগে না জোতা পাই জোতা আছে এইবিলাক দেখাই আছো এডিডাস নাই আর এই সাইড কাটা দেখাই লো বঢ়িয়া আছে কিন্তু মানে হবো হবো ভালো এ আই যাব এনেও লাগলে মই ফোন নাম্বার দি দি এই বিনা এটু তো আর সিদিন গেলে বর্তমান তোমার গেল এই কি দুনিয়া সাদ আছিলে মানে উলরে এনে কোয়া এই কেটা না এটু অরেঞ্জ কালার ধরে সুম কিসম কি খোয়া আর গাইছে পিনে সব এটু জর্ডানর অরিজিনাল নহয় বাৰু ফাস্ট কপি জোতা এইটো আছে নাইকৰ এইটো নাইকৰ আছে তাৰপিছত এইটো পুমাৰ আছে এইটো পুমাৰ কিমান আহিব এইটো এইটো 750 দিব এইটো কম দামী অলপ মানে এইটো অৰিজিনেল কপি নহয় ডুপ্লিকেট হয় আৰু বেলেগ কি আছে বেলেগ আছে এইকেইটা চাওক এইকেইটা নতুন নতুন এইটো এটা আর সবচেয়ে খাস এই দুটা হবো একটু আর ব্ল্যাক ল্যাম্বরগিনি কি মানে এটা 2500 আর এটু এটা সেম প্রাইস একে না তো কারো পাক লাগিলে আহি যাব এটু একটু 2200 কিবা ডিসকাউন্ট ডিসকাউন্ট হবো না নাই ডিসকাউন্ট তো হবে জোতার বাহিনী এইবিলাক ক্রক্স কিবা কিবা আছে ক্রক্স হবে কি মানে এবার দাম আর বহুত আছে মানে গোটে ভিডিও দেখা সম্ভব নয় না গোটেবিলাম অল্প ইউনিক পালো আপনার গরমের দিন আছে যেহেতু হাফপেনও করে পিন্ধা পড়া যাব এটা ডাইরেক্টলি এনে খুলে পেলে মানে হাফপেন কিনলে হবো এটু কিনে এটা এটাই দি দুটা হয়ে যাব হাফপেন এন ওপাত গেল এটা খুলি ললু সিস্টেম তো সব গাইস সাই লক ইউনিক নিউ ডিজাইন নিউ ডিজাইন ইমানখিনি আছে গোটেখিনি দেখুৱা নাই সামথিং অলপমান দেখালোঁ আৰু দোকানখন আছে পাঠশালা লোকেশ্যনটো কৈ দিয়া পাঠশালা তিৰুপতি মাৰ্কেট মনষ্টাৰ বুলি পাঠশালা আহিলে হ'ল ভাল ভাল কালেকশ্যন পাই যাব আহি থাকে সদায় আৰু অফাৰ চফাৰ কিবা আছে নে হোলীৰ কাৰণে অফাৰ হোলীৰটো হোলীৰ বিশেষ অফাৰ নাই টি চাৰ্ট চিচাৰ্ট কম দামত পাই যাব আহিলে আৰু কিবা যদি কাবা এনেকুৱা চাই সেইটোতো কথা নাই ৰেটৰ কথা নাই যিহেতু মই ইয়াৰ পৰাই লওঁ সেইকাৰণে দেখুৱাই দিলোঁ আৰু আজি মানে মানে কি আৰু বহুত অলপ ইউনিক ইউনিক টাইপৰ মানে আমাৰ মানে এইটো দেখা পৰাৰ কাৰণে অলপ ভাল লগা মানে জোতা জোতা আছে ফাৰ্ষ্ট কপি জোতা আছে টি চাৰ্ট আছে এইবিলাক গোটেইখিনি পাইয়ে যাব চকাই যেতিয়া ইয়াৰ পৰা ওলাই দিলোঁ আৰু মানে পাঠশালা যে চানডে ন মানুহে নাই কিবা এৰিছা নেকি এৰিছে নি নাই ভি ভাই এৰি শেষ আৰু চ' এতিয়া ইয়াৰ পৰা ওলাই যাওঁ আৰু ইয়াক যে কৈছিলোঁ ফ্ৰীতে খানা খোৱাম এতিয়া খানাত যাওঁ শেষে কিজানি ফোন কৰি আছে গম পাইছে না তোৰ কাৰণে দি দিছে চ' এতিয়া গৈ থাকোঁ গাইছ কি কৈছা দেখাই পালে এইটো জেন্সৰ কাপোৰ পায় লেডিজৰ নাপায় তাতে এতিয়া ইপিনেৰে যাম অলপ অফৰডিং কৰিম আজি দেখা যাওক যাব পাৰোঁ না নৰো খানা প্লেচটো আহি পাইছোঁ অলপ অফৰডিং কৰা দেখা যাওক নিতুলাই উপস্থিত হৈছে আমাৰ পিকনিক স্থলীত তো নিতুল কি ক'বা কি ক'ম আৰু আজি খাবা মাতিছে ফ্ৰীতে খালো নিতুলে সুন্দৰকৈ ব্লগটো বানি আহিছে আপোনালোকে চাই থাকক নিতুলৰ ভিডিঅ'টো পিনে চিকেন বনাই আছে দাদাই বঢ়িয়াকৈ চাওক হ'বই আৰু লাহেকৈ আৰু আহি পালোঁ ঘৰত মানে খোৱা দোৱাৰ তেনেকুৱা বেছি ভিডিঅ' কৰা নাই কি দেখুৱাম আৰু খোৱা দোৱা তেনেকৈ সেইকাৰণে বেছি ভিডিঅ' কৰা নাই মানে কিবা কিবি কৰিলোঁ খালোঁ তালোঁ সেনেকৈ কথা চথা পাতি ওলাই আহিলোঁ আৰু আৰু আজি আছিলে জাষ্ট নৰ্মেল এণ্ড চিম্পল ব্লগ গাইছ চানডে ফানডে তেনেকুৱা আৰু ব্লগ যি কি নহওক ভিডিঅ'টো ইয়াতে কৰোঁ যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ গোটেইখিনি কৰক আৰু সদায় নিচিনাকৈ কম গাইছ কষ্টমাৰ কৰে যে আপোনালোকে মোক মৰম দিয়ক চ' আজিলৈ বাই বাই গাইছ নেক্সট ব্লগ এণ্ড নেক্সট ৰাইড ৰাইড নহয় হলি বাই বাই